এই মুহূর্তত দিব লৈছো এক জরুরী খবর ঘোষণা করা হল স্বাস্থ্য বিভাগৰ চতুর্থ বর্গৰ লিখিত পরীক্ষার দিন অহা 7 আগস্টত অনুষ্ঠিত হব স্বাস্থ্য বিভাগৰ চতুর্থ বর্গৰ লিখিত পরীক্ষা হবে জনায়েছো এই মুহূর্তত ট্রাইমেটৰ দর্শক ঘোষণা করা হল স্বাস্থ্য বিভাগৰ চতুর্থ বর্গৰ লিখিত পরীক্ষার দিন এই মুহূর্তৰ ডাঙৰ খবৰ জনায়েছো ট্রাইমেটৰ দর্শক 7 আগস্টত অনুষ্ঠিত হব চতুর্থ বর্গৰ লিখিত পরীক্ষা উত্তরাখণ্ড জেলাত অনুষ্ঠিত হব স্বাস্থ্য বিভাগৰ চতুর্থ বর্গৰ পরীক্ষা দিনৰ 2:30 পৰা বিয়লি 4 বজালৈকে অনুষ্ঠিত হব লিখিত পরীক্ষা অহা 7 আগস্টত অনুষ্ঠিত হব এই পরীক্ষা পূৰ্বে 19 জুনত অনুষ্ঠিত হোৱাৰ কথা আছিল লিখিত পরীক্ষা কিন্তু বান পৰিস্থিতিৰ বাবে স্থগিত ৰখা হৈছিল লিখিত পরীক্ষা আৰু পিছুৱাই দিয়া হৈছিল পরীক্ষার দিন আৰু কিছু সময় পূৰ্বে এই ঘোষণা কৰা হৈছে যে অহা 7 আগষ্টত দিনৰ 2:30 পৰা 4 বজালৈকে অনুষ্ঠিত হ'ব স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষা এই মুহূৰ্তৰ ডাঙৰ খবৰ জনাই আছো টাইমেটৰ দৰ্শক ঘোষণা কৰা হৈছে স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষাৰ দিন অহা 7 আগষ্টত অনুষ্ঠিত হ'ব লিখিত পৰীক্ষা আমি ইতিমধ্যে উল্লেখ কৰিছো দিনৰ 2:30 পৰা বিয়লি 4 বজালৈকে অনুষ্ঠিত হ'ব এই পৰীক্ষাৰ বান পৰিস্থিতিৰ বাবে পৰীক্ষা স্থগিত ৰখা হৈছিল আৰু আজি নতুন তাৰিখ ঘোষণা কৰা হৈছে যে অহা 7 আগষ্টত অনুষ্ঠিত হ'ব লিখিত পৰীক্ষা স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষা অহা 7 আগষ্টত অনুষ্ঠিত হ'ব আৰু এই মুহূৰ্তত মানে যাব বিচাৰিছো মোৰ সৈতে আছে সতীৰ্থ সাংবাদিক শ্ৰীপৰ্ণা গোস্বামী হয় শ্ৰীপৰ্ণা হয় চতুর্থ বর্গৰ চাকৰিৰ বাবে যি সমূহ পৰীক্ষা হোৱাৰ কথা আছিল ইয়াৰ পূৰ্বে কিন্তু বানপানীৰ বাবে পিছুৱাই দিয়া হৈছিল সমগ্র অসমতে বানপানীৰ ভয়ংকৰ পৰিস্থিতিৰ বাবে পিছুৱাই দিয়া হৈছিল আৰু তাৰ পিছত যেতিয়া নতুন তাৰিখ দিয়া হৈছে আৰু তাৰ জাননীখন বৰ্তমান মোৰ সৈতে আছে মই পুনে পুনে সেই জাননীখন দেখুৱাবলৈ এই মুহূৰ্তত চেষ্টা কৰিম একেবাৰে ওপৰত আপুনি দেখিব গভৰ্ণমেণ্ট অফ আসামৰ তৰফৰ পৰা আহিছে এখন জাননী অফিচ অফ দ্য ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আসামে দিয়া এখন জাননী হয় আৰু জাননীখনৰ যদি একেবাৰে তললৈ আহোঁ আমি মাজভাগলৈ আহোঁ তেন্তে আপুনি ইয়াতে দেখিব ইয়াত সেই সমগ্ৰ ছাবজেক্টটো অৰ্থাৎ লিখা আছে যে কি কাৰণত এই পৰীক্ষা পিছুৱাই দিয়া হৈছিল কেতিয়া হোৱাৰ কথা আছিল আৰু কেতিয়া হ'বলৈ গৈ আছে মই এইখিনি পোনে পোনে পঢ়ি দিবলৈ এই মুহূৰ্তত চেষ্টা কৰিম আৰম্ভণিতে লিখিছে ছাৰ মেডাম উইথ ৰেফাৰেঞ্চ টু দি ছাবজেক্ট চাইটেড এবভ আই এম ডিৰেক্টেড টু ইনফৰ্ম ইউ ডেট দ্য ৰিটন এক্সামিনেশ্যন ফৰ গ্ৰেড 4 পষ্ট আণ্ডাৰ ডিফাৰেণ্ট ডিৰেক্টৰেটছ অফ মেডিকেল এডুকেশ্যন এণ্ড ৰিচাৰ্চ ডিপাৰ্টমেণ্ট and health and family welfare department government of assam which was scheduled to be held on 19/6/2022 অর্থাৎ 19/6/2022 চনত অনুষ্ঠিত হোৱাৰ কথা আছিল জি পৰীক্ষা but postponed due to the flood situation of assam in now is now scheduled to be held in 7/8/2022 অর্থাৎ 7 তারিখে অনুষ্ঠিত হব এই পরীক্ষা সানডে যেটো দেওবার পড়িব দেওবারৰ দিনটোতে এই পরীক্ষাটো অনুষ্ঠিত হব ফ্রম 2:30 PM অর্থাৎ দুপৰীয়া 8:30 বজাৰ পৰা আৰম্ভ হব এই পরীক্ষাটো আৰু পরীক্ষা চলিব 2:04 PM ইন 17 ডিষ্ট্ৰিক্ট অফ আসাম অর্থাৎ অসমৰ 17খন ডিষ্ট্ৰিক্টত এই পরীক্ষা অনুষ্ঠিত কৰা হব এই পরীক্ষা 7 তারিখে হব আর দুপুরিয়া 8:30 বজার পর 4 বজালৈকে অনুষ্ঠিত হব 17খন ডিস্ট্রিক্টত আর সেইভাবে যে পরীক্ষা সমূহ পিছুয়াই দিয়া হয়েছে মানে পুনর্বার জানাইছো মেডিকেল এডুকেশন এন্ড রিসার্চ ডিপার্টমেন্ট হেলথ এন্ড ফ্যামিলি ওয়েলফেয়ার ডিপার্টমেন্ট অফ গভর্নমেন্ট অফ আসাম যে পরীক্ষা আগতে হওয়ার কথা আছিল বানপানীর কারণে পিছুয়াই দিছিল এটা সম্পূর্ণ জাননী আহি পাইছে যে পুরনা 19 তারিখ নহয় এটা এয়া অনুষ্ঠিত হব 7/8/2022 অর্থাৎ দেওবাৰৰ দিনটোত 8:30 বজাৰ পৰা 4 বজালৈকে 17খন ডিষ্ট্ৰিক্টত যিসকলে পৰীক্ষা দিব পৰা নাছিলে কাৰণ পিছুৱাই দিয়া হৈছিলে পষ্টপন কৰা হৈছিলে পৰীক্ষা সেইসকলৰ বাবে এই মুহূৰ্তত এয়া এক বৃহৎ খবৰ যে এতিয়া এয়া 7 তাৰিখে অনুষ্ঠিত কৰা হ'ব আৰু 8:30 বজাৰ পৰা এই পৰীক্ষা অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ এই চাকৰিৰ বাবে হয় নিশ্চয়কৈ এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ শ্ৰীপৰ্ণা আৰু টাইমেটৰ দৰ্শকক জনাইছোঁ ঘোষণা কৰা হৈছে স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষাৰ দিন অহা 7 আগষ্টত অনুষ্ঠিত হ'ব এই পৰীক্ষা 17খনকৈ জিলাত অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষা দিনৰ 2:30 পৰা বিয়লি 4 বজালৈকে অনুষ্ঠিত হ'ব এই চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষা 7 আগষ্টত দেওবাৰ পৰিছে 17খন জিলাত অনুষ্ঠিত হ'ব স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষা